এটো এটা প্রি বুদ্ধিজৰ পৰম্পৰা এটা হিটো আৰু এটা বুদ্ধিজ পৰম্পৰা দুইটাই কোনো ধৰণৰ ক্লেছ নোহোৱাকৈ চলি আছে এটা যদি যিসকলে কিতাপ পত্ৰ লৈছে তাত চালে ওলাব এটা জ্ঞানা বুলি আমি মানি থাকোঁ সাতদিনৰ মূৰে মূৰে দুদিন আমাৰ আগৰ যিটো গণনা সেইটো দহদিনীয়াৰ এটা সপ্তাহ যিটো এতিয়া সাতদিনৰ সপ্তাহ সেই ধৰণৰ এটা চাৰ্কেলটো দহদিনৰ আছিলে সাতদিন ভাল দিন বিভিন্ন সকলো কাম কৰিব পাৰিম আৰু দুদিন জ্ঞানা সেইটো এটা প্ৰি বুদ্ধিষ্ট এটা বিশ্বাস আছিলে পৰম্পৰা আৰু সেইটো এতিয়াও মানি থকা হয় তেওঁৰ কাৰণে সেই দুদিন দিয়া হয় বিশেষকৈ সেই তাত দুটা দিন মাটিৰ কোনো কাম কৰা নহয় সম্পূৰ্ণ খেতিৰ ভৰপকৰ সময়তো হাল বোৱা নহয় কাইলৈ শেষ হ'ব লাগে শেষ কৰিব লাগে হ'লেও সেই দুটা দিন যেতিয়া জ্ঞানাৰ দিন সেইটো কৰা নহয় আৰু কোনো ধৰণৰ উৎসৱ পাৰ্বণ বিয়া বাৰু ইত্যাদি যিখিনি ভাল কাম সেই দুটা দিন কৰা নহয় অন্য ধৰণে যিখিনি আমি ক'ৰবাত চাওঁ যে ভাল দিন কি আছে ভাল দিন হ'লেও সেই যদি জ্ঞানা দিন পৰে তেতিয়াহ'লে সেই দিনটোত বিয়া বাৰু বা অন্যান্য উৎসৱ পাৰ্বণ একো নকৰে মানে ৰাজহুৱা আয়োজন একো কৰা নহয় হাই ওলমীও বৰ বিশেষ কৰা নহয় সেইটো তেওঁৰ কাৰণে তেওঁ আমাৰ গোটেই মানুহখিনিক বা গাঁওখনক ৰক্ষা কৰি আছে বুলি ভবা হয় যাওচে বুলি কিতাপ পত্ৰ থাকিব যাওচে বুলি আমাৰ গাঁৱক বা আমাৰ মানুহখিনিক ৰক্ষা কৰোঁতা আৰু কোৱা হয় যে সেইটো যেতিয়া গাঁওখন প্ৰতিষ্ঠা কৰা হৈছিল তেতিয়াই নহয় আগতেও বেলেগ বেলেগ গাঁৱত যেতিয়া মাইকী প্ৰবজনৰ সময়ত সেইটোক প্ৰথমতে প্ৰতিষ্ঠা কৰি লোৱা হয় যে আমি যদি ইয়াত ভালকৈ বসবাস কৰোঁ তেতিয়াহ'লে তুমি আমাক ৰক্ষা কৰিবা বা সেইধৰণৰ এটা কৈ লোৱা হয় আৰু ইয়াতো যেতিয়া স্থাপন হৈছিলে তেতিয়াই তুমি আমাক ৰক্ষা কৰিবা সেই ধৰণৰ কৰি স্থানটো কৰা হৈছিল আৰু বছৰত দুবাৰ পূজা সেৱা কৰা হয় ডিচেম্বৰত এতিয়া বাইছ তাৰিখে আৰু এটা জুনত হয় দুবাৰ সেই দুবাৰ কৰা হয় তাৰ কাৰণে বাকী গোটেই বছৰটো দুটা দিন গেনাৰ দিন সেইটো কৰা হয় আৰু সেইকাৰণে কেৱল মাত্ৰ তিথিৰ বাহিৰে যেতিয়া পূৰ্ণিমাত ধৰ্মীয় কিবা উৎসৱ কৰিব লাগে আনুষ্ঠানিকতাৰ বাহিৰে বাকী যিখিনি উলহ মালহ কিবা কিবি সেই দুটা দিন পিছত কৰা হয় সেই পূৰ্ণিমাৰ দিনটো যদি জ্ঞানাৰ দিন পৰে তেতিয়া যিখিনি নিয়মখিনি কৰিব লাগে সেই নিয়মখিনি কৰি বাকী যিখিনি ৰাইজৰ আয়োজন উলহ মালহ গীত মাত ইত্যাদি ধৰণৰ তাৰ অলপ দুদিনৰ পিছত বেক কৰি কৰা হয় সেইকাৰণে কোনো ধৰণৰ ক্লেছ নোহোৱাকৈ এই দুটা চলি আছে ধৰ্মীয় ৰীতি নীতিখিনিও তাক কোনো ক্লেছ কৰা নাই এইটো মানিব না কেলে কৰিব লাগে এনেধৰণৰ আৰু সেইখিনিক লৈ আমাৰ মানুহখিনিও যিখিনি গাঁওবাসীও কোনো ধৰণৰ দণ্ড নোহোৱাকৈ আচলতে দুয়োটাই চলি আছে সমানভাৱে সেইটো এটা মন কৰিবলগীয়া কিন্তু বেলেগ গাঁৱত সেই বস্তুটো এতিয়া নাইকিয়া হৈ গৈছে ভবা হয় যে সেই তাক স্থাপন কৰাৰ পিছত বা তাক লৈ শপত খোৱাৰ পিছত যেতিয়া গাঁওখন স্থাপন কৰা হয় তাক যদি ভালকৈ মনা নাযায় তেতিয়াহ'লে সেই শক্তিটোৱে গোটেই গাঁওখন ধ্বংস কৰি দিয়ে হয়তো বিভিন্ন গাঁও সেইধৰণে ধ্বংস হৈছে সেইধৰণে ভবা হয় সেইকাৰণে বেলেগ গাঁৱত যদি মানিব নোৱাৰে নথকাই ভাল সেইকাৰণে বেলেগ বেলেগ গাঁৱত নাই অকল নখন টাইফাকে গাঁৱৰ ভিতৰত দুখন গাঁৱতহে এই বস্তুটো আছে মানে জ্ঞানাৰ যিটো পৰম্পৰা আৰু সেই শক্তিক পূজা সেৱা কৰাৰ যিটো পৰম্পৰা আৰু তাৰ কোনো আকাৰৰ কোনো ধাৰণা নাই তেওঁ কেনেকুৱা কি ৰূপত আছে কেৱল মাত্ৰ আৰু তাতো কোনো অকল ঘৰটো আছে থান আছে তাত ভিতৰত কোনো মূৰ্তিজাতীয় একো নাই এতিয়া পূজা সেৱা কৰিলেও অকল ধূপ ধূনা দি পূজা সেৱা কৰা হয় সেইখিনি আৰু যিসকল বয়োজ্যেষ্ঠ তাৰ পৰা প্ৰায় 300 মিটাৰ গ'লে সেই থানটো আছে সেইটো ৰাস্তাটো পাৰ হৈ গ'লে বহুতে সেৱা কৰা বা তেওঁক আওৰোৱাৰ আজি কোনোবা যদি গাঁৱৰ বাহিৰত কিবা কামৰ কাৰণে গৈছে তেওঁক আওৰোৱাৰ সেই পৰম্পৰাটো এতিয়াও আছে ডেকাখিনিৰ মাজত লাহে লাহে কমিলেও সেই জ্যেষ্ঠখিনিৰ মাজত সেই ৰাস্তাদি গ'লে তেওঁক স্মৰণ কৰি বা তেওঁক সেৱা কৰি যোৱাৰ সেই ধৰণৰ কথাখিনি আছে আৰু সেইটো অকল আমাৰ ইয়াতে নহয় মাজতে যেতিয়া মই নিজে ম্যানমাৰত গৈছোঁ তাত সেই বৌদ্ধ কেম্পাছৰ ভিতৰতে সেই ইমেজটো তাতো মই পাইছিলোঁ তেওঁলোকেও কৈছে সেই প্ৰি বুদ্ধিষ্ট হেৰি বুদ্ধৰ কাহিনীৰ লগত সংস্কৃতিৰ লগত তাৰ কোনো কাৰবাৰ নাই তাত সেই যিটো ইমেজ সেই মূৰ্তিটো গতিকে আমি ভাবোঁ যে সেই বস্তুটো সেই সংস্কৃতি বা সেই বিশ্বাসটো তেতিয়াৰ পৰাই চলি আছিল হয়তো তাই মাজৰ মাজত সেইখিনি এটা শ্বেয়াৰ কৰিলোঁ আপোনালোকৰ মাজত
আৰু কথা কোৱাৰ আনুষ্ঠানিকতাটো ইয়াতে সমাপ্ত আচলতে কৰি দিওঁ এতিয়া গৈ নদীৰ পাৰত এটা ফটো ছেশ্যন বুলি কৈছোঁ ৰাতিপুৱা যোৱা হ'লে বহুত চৰাই দেখিলেহেঁতেন আৰু এইবাৰ মই নিজেও দেখিছোঁ ইমান ইয়াত কিছুমান ফটো মাৰিছোঁ যদি ছ'চিয়েল হেৰি দিওঁ তেতিয়া দেখিব ইয়াৰ চৰাইত আমি দেখাই নাই যাক যাক যিটো হাজাৰ হাজাৰ চৰাই একেলগে ৱেভত যায় কোনোবা দেখিছে চাগে ৰাতিপুৱা যিসকল ওলাইছে গতিকে সেইটো যোৱাৰ পিছত আমি ভাত খাম ভাত খোৱাৰ পিছতো আকৌ আহি আপোনালোকে ৰেডি হ'ব যাবৰ কাৰণে এতিয়া শেষ কথাটো হ'ল যিখিনি এতিয়া আপোনালোকে ফটো তুলিছে হেৰি লৈছে প্ৰত্যেকৰে চাগে ছ'চিয়েল মিডিয়াৰ লগত জড়িত বিভিন্ন ধৰণে যিখিনি ভাবে আমিও যিহেতু আমাৰ নিজৰো আছে আৰু এই প্ৰচাৰবিলাকো আমি ছ'চিয়েল মিডিয়াৰ যোগেদি বিভিন্ন ধৰণে কৰি থাকোঁ যিখিনি ফটো দৰকাৰ বুলি ভাবে বা আপোনালোকৰ কোনো আপত্তি নাই বুলি ভাবে তেতিয়াহ'লে ছাৰলৈ যদি শ্বেয়াৰ কৰে তেতিয়া ছাৰে আমাক শ্বেয়াৰ কৰিব আৰু সেইটো আমি আমাৰ নিজৰ ষ্টাইলত আৰু শ্বেয়াৰ কৰিম সেইটোৱেই ক'লোঁ যিহেতু বিভিন্ন সময়ত মই নিজেও তোলা নাই বা মই তোলাখিনি বাৰু তুলিছোৱেই আপোনালোকৰ মাজতো কিছুমান অভিজ্ঞতা যিবিলাক তুলিছে যদি ভাবে যে এইটো এটা শ্বেয়াৰ কৰিব পাৰি বা কৰা দৰকাৰ ছাৰক শ্বেয়াৰ কৰক যিহেতু নম্বৰটো মোৰ নম্বৰটো চবৰ লগত নাই ছাৰক শ্বেয়াৰ কৰিলে ছাৰে গম পাব যে এইটো এটা পাব্লিক শ্বেয়াৰ কাৰণে দিছে তেতিয়া ছাৰে মোক শ্বেয়াৰ কৰিব সেইটো আমি আকৌ নিজৰ ডিজাইনত সেইটো শ্বেয়াৰ কৰিব মানে যদি বিচাৰোঁ শ্বেয়াৰ কৰিম আৰু দেখি সেইটো এটা অপেন সন্মতি বুলি ভাবি সেইধৰণে শ্বেয়াৰ কৰিম আৰু সেইটোৱে কথা আমি যিসকলে সেই ভিতৰৰ ৰুমটোত আছে কিন্তু লাইব্ৰেৰী মানে আমি এতিয়া বিভিন্ন ধৰণৰ চাংঘৰ দেখিলোঁ প্ৰথম এটা মেইন যিটো ট্ৰেডিশ্যনেল সেইটো আমি নগ'লোঁ কিন্তু সি কটেজৰ ওচৰতে আছে সেইটো গৈ ফটো ল'ব পাৰিব যিটো দুটা দুটা আগত যাওঁতে আমি দেখিছোঁ কেইবা ঘৰ প্ৰায় চাৰিঘৰমান আছিলে নেকি এনেকুৱা ধৰণৰ দুটা একেলগে সেইটো মূল ট্ৰেডিশ্যনেল চাংঘৰ প্ৰথমটো তাত হোৱাৰ কাৰণে ব্যৱহাৰ কৰে পিছৰটো পাকঘৰৰ কাৰণে ব্যৱহাৰ কৰে কিন্তু বেলেগ বেলেগ সময়ত চাংঘৰৰ পৰম্পৰা বা চাংঘৰ থকাৰ ইচ্ছাটো আছে কাৰণে সেইবিলাক কৰিছে নতুন নতুন ডিজাইনৰ এতিয়া আমি ইয়াত গ'লোঁ প্ৰথমটোত বেলেগ এটা ডিজাইনৰ এল পেটাৰ্ণৰ ডিজাইন কৰিছে অলপ এটা মডাৰ্ণ পিছৰ যিটো আমি গ'লোঁ তাত আকৌ মডাৰ্ণ সেইটো অলপ আৰ চি চি আৰু অলপ ট্ৰেডিশ্যনেল ভিতৰত সোমা সোমালে ট্ৰেডিশ্যনেল হেৰিটো ৰাখিছে আৰু বাহিৰৰ পৰা চালে সেইটো আৰ চি চি এটা এই ধৰণৰ এটা ডেভেলপ হৈছে আৰু সাতজনীয়া যিটো কটেজত আছে সেইটো অফিচিয়েলি বা সামাজিকভাৱে মোৰ ঘৰ এই গাঁৱত মই আহিলে সেইটো মই তাত থাকোঁ বা ইয়াত যদি কিবা বিয়া উৎসৱ পাৰ্বণ যি টোপোলা নিমন্ত্ৰণী হেৰি পত্ৰ পৰে সেইটো মোৰ তাতে থৈ দিয়ে বা ফোনত জনাই দিয়ে যে এনেকুৱা টোপোলা দিছোঁ দেই সেইটো মই গম পাওঁ সেইটো সামাজিকভাৱে এইকাৰণে কৈছোঁ যে এটা ঘৰ যেতিয়া নিৰ্মাণ কৰা হয় মূল ঘৰৰ পৰা যিখিনি সামগ্ৰী আনিব লাগে বা যিখিনি ঘৰত দেৱতা বা যিধৰণে বিশ্বাস কৰা হয় সেই বস্তুটো সেই লিংকটো সেই মূল ঘৰৰ পৰা লিংকটো ইয়াত আনি মই নিজৰ ঘৰটো কৰিছোঁ সেইকাৰণে সামাজিকভাৱে মূল ঘৰ যদি গাঁৱত কিমান ঘৰ আছে বুলি ক'লে সেইটো এটা কাউণ্টত পৰে সেইটো এটা আপোনালোকৰ মানে ট্ৰেডিশ্যনেই মানে মূল ঘৰৰ পৰা এটা কিবা এটা আমি ঘৰ নতুনকৈ কৰিবৰ কাৰণে কিবা এটা আনি আৰু খালি মই ক'ব বিচৰা কথাটো অকল এই যে চাংঘৰটো বেলেগ বেলেগ গ্ৰুপত পাইছোঁ মূল ঘৰটো আমি দেখিলোঁহে উঠিব নাপালোঁ অৰিজিনেল যিটো ট্ৰেডিশ্যন তাৰপিছত যিটো আমাৰ ঘৰ আমি দেখিলোঁ এল পেটাৰ্ণৰ সেইটো অলপ আধুনিক হ'ল সেইটো আধুনিক হ'ল আৰু মই যিটো কৰিছোঁ সেইটো আৰু বেলেগ ধৰণৰ আধুনিক বেলেগ ধৰণৰ আধুনিক হ'ল যে সামাজিকভাৱে কোনেও আপত্তি নকৰাকৈ মই বনাইছোঁ যে এইটো যিটো নীতি নিয়ম চাংঘৰ হ'লে এইটো হ'ব লাগে এইটো হ'ব লাগে সেইফালে ঘূৰিব লাগে এই কাম কাজখিনি চিৰিটো জখলাটো কি ধৰণৰ হ'ব লাগে তাৰ ফলপাটো কিমান হ'ব এই ধৰণৰ যিখিনি বিশ্বাসত সেইখিনি সেইখিনি মানি মেলি কামটো কৰিছোঁ সেইফালৰ পৰা সামাজিক কোনো আপত্তি কৰিবলৈ একো নাই খালি তাত লেট্ৰিন বাথৰুম এটাচ কৰি এটা প্ৰফেচনেল যাতে মই যিহেতু ডিব্ৰুগড়ত বেছি সময় থাকোঁ এইটো যদি কেৱল ৰাখোঁ নিজৰ ঘৰ বুলি তলা মাৰি তেতিয়াহ'লে তাক বছৰে বছৰে মেৰামতিৰ কাৰণে এনেই খৰচে হ'ব যাতে প্ৰফেচনেলি মই ইউজ কৰিব পাৰোঁ বিভিন্ন সময়ত আলহী আহি থাকে তাক ইউজ কৰিব পৰাকৈ বস্তু বনাইছোঁ গতিকে চাংঘৰ থকাৰ ইচ্ছা বহুতৰ আছে কিছুমানৰ নাই এতিয়া বহুত পকাঘৰ হৈছে দেখিছে কিন্তু যি
সকল আছে তেওঁলোকেও নিজৰ নিজৰ কনসেপ্ট নতুন নতুন ধৰণ বনাইছে মনেষ্ট্ৰি কাখত এফালে এটা সাংঘৰ দোকান দিব আছে তাৰ কাখত এটা সাংঘৰ আছে কিন্তু এটা এক ধৰণৰ মডেল সাংঘৰ কিন্তু সম্পূৰ্ণ আৰ চি চি কিন্তু ভিতৰ যদি আমি চাওঁ আমাৰ বৰ্তমান ট্ৰেডিশ্যনেল সাংঘৰ যি ধৰণে আছে তাৰ ভিতৰ ৰুমৰ কনচেপ্টবিলাক কিন্তু আমি সেই ধৰণে দেখিম তাতো সেই একে পাকি পাকঘৰ আমি দেখিম গতিকে সাজপাৰৰ ক্ষেত্ৰত খুব বেছি অহা নাই আহিছে অলপ আহিছে এনেধৰণৰ এতিয়া যিহেতু ট্ৰেডিশ্যনেলি বিয়া নোহোৱা বিয়া হোৱাই যিটো পিন্ধিব লাগে সেইটোতো পিন্ধে সেইটো কৰিবই লাগে হয়তো বিশ বছৰ আগত এনেধৰণৰ চুৰিদাৰ পিন্ধা ব্যৱস্থাটো নাছিলে ত্ৰিছ বছৰ আগত আৰু আমি পঢ়ি থকা সময়ত হাইস্কুলত আমাৰ নিজৰ ড্ৰেছতেই ইউনিফৰ্ম এলাউ হৈছিলে যিহেতু তেতিয়া বাহিৰত বৰ বিশেষ পঢ়া নাছিলে কেৱল নাহৰকটীয়াত যায় ইয়াত গাঁৱত হাইস্কুল হোৱাৰ আগতে আৰু সকলো মানুহেই নাহৰকটীয়া অঞ্চলৰ মানুহেই চিনি পায় তেওঁলোক ট্ৰেডিশ্যনেল এইখিনি গতিকে আমাৰ মেখেলা পিন্ধি তাত ইউনিফৰ্ম হিচাপত এলাউ হৈছিলে মানে আমাক নধৰে আৰু ইউনিফৰ্ম কেলৈ নাই পিন্ধা বুলি বাকীসকলে ক্লাছ এইটলৈকেতো এটা পিন্ধে বাকীখিনি মেখেলা চাদৰ পিন্ধে তেওঁলোকে সেইটো পৰৱৰ্তী সময়ত নম্বৰ চনৰ পিছত লাহে লাহে সেইটো অলপ ষ্ট্ৰিক কৰিছে যে এইটো পিন্ধিব লাগে আৰু আমাৰ ছোৱালী বা ল'ৰাবিলাকেও অলপ যেতিয়া মডাৰ্ণ সেইটো আহিছে আগতে পিন্ধিবলৈ হয়তো ভাল পোৱা নাছিলে বা অলপ সহজ অনুভৱ কৰিছিলে এতিয়া লাহে লাহে কৰিছে সেইধৰণে বৰ্তমানটো সম্পূৰ্ণ আজিৰ যুগৰ লগতে মিলি যোৱা বাহিৰতে বেছি আছে এতিয়া আপোনালোকে যিধৰণে পৰিধান কৰে সেইধৰণৰ বা তাতকৈ মডাৰ্ণো আহিছে সেইধৰণৰ এটা পৰিৱৰ্তন আহিছে আৰু আগৰ দিনত এনেধৰণৰ এটা জেকেট কৰি পিন্ধা বা ছোৱালীসকলেও আমাৰ কাপোৰত দি বিভিন্ন ধৰণৰ চিলাই লোৱা সেইটো নাছিলে কিন্তু লাহে লাহে সেইধৰণৰ ডিজাইনটো কৰিছে কিন্তু ট্ৰেডিশ্যনেলি গাঁৱৰ কাৰণে যিখিনি কৰিব লাগে সেইটো একেধৰণে আছে আৰু খোৱাৰ ক্ষেত্ৰত বৰ বিশেষ পৰিৱৰ্তন হোৱা নাই কিন্তু কিছুমান বস্তু নাইকিয়া হৈছে সেইটোহে পৰিৱৰ্তন নতুন ধৰণৰ এডজাষ্ট কৰাই লোৱা নাই আমাৰ নিজৰ তাত কোনোবাই বাহিৰত থাকিছে অন্যান্য যিখিনি তেল দিয়া ভাজি এই ধৰণৰ খাইছোঁ বেলেগ কথা কিন্তু আমাৰ পৰম্পৰাৰ ভিতৰত সামগ্ৰীৰ অভাৱৰ কাৰণে গছ গছনিৰ অভাৱৰ কাৰণে কিছুমান বস্তু নাইকিয়া হৈ আহি আছে কালি যিটো আমি ডকুমেণ্টে দেখিছিলোঁ সেইবিলাক আৰু কাপোৰত ৰং দিয়া যিখিনি বস্তু সেইটো আমাৰ ইয়াত গছ গছনিবিলাক নাইকিয়া হৈ গৈছে আৰু জনাৰো আমি এতিয়া প্ৰজেক্ট এটা কৰা হৈছিলে কিতাপখন ইয়াত নাই সেইটো অসম প্ৰকাশন পৰিষদে উলিয়াইছিলে আমাৰ নিজৰ প্ৰাকৃতিক যিখিনি ৰং কৰা বেলেগ বেলেগ ৰঙৰ কি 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 গছ ব্যৱহাৰ কৰা হয় সেইবিলাক গছবিলাকেই ইয়াত নাইকিয়া হৈ গৈছে সেইধৰণৰ লাহে লাহে নাইকিয়া হৈ আহি আছে গতিকে পৰিৱৰ্তনটো কম হৈছে অলপ আৰু মূল সমলৰ পৰাও এইখিনি মানে মাইনাছৰ ফালে যোৱাও এইখিনি হৈ গৈছে সেইখিনি কথা এতিয়া পাচা কালি দেখিলে সেইটো আমি নিজেই বছৰত হয়তো এবাৰো খাব নাপাওঁ কোনোবাই এনেকুৱা লগ খাই আজি এইটো খাওঁ দে বুলি কৰিলে হয় কিন্তু সেইটোৰ ইমান প্ৰচেছ থাকে কোনেও মন নকৰে আৰু সেইখিনি আমি কৰিম বুলি খালি এতিয়া এটা বিয়াৰ লগত জড়িত যিখিনি কালি আমি চাইছিলোঁ তাত টেঙা মাছ যিটো মাছক আচাৰ বনাই মানে খালে মানে টেঙা লগা এটা প্ৰক্ৰিয়াত সেইটো এটা বিয়া অনুষ্ঠানৰ লগত বা যিকোনো সামাজিক অনুষ্ঠানৰ লগত দৰকাৰ হয় কাৰণে সেই বস্তুটো জীয়াই আছে ইন জেনেৰেল নাথাকে ঘৰত কাৰো নাথাকে কিন্তু কাৰোবাৰ বিয়া হ'লে কাৰোবাৰ কিবা অনুষ্ঠান হ'লে সেই বস্তুটো দৰকাৰ নাই যিটো আমি মাছ দি বুলি কওঁ সেইটো লাগে সেইকাৰণে সেই বস্তুটোৰ চৰ্চাটো অলপ জানে বা আমিও এতিয়া কৰোঁ বুলি ক'লে কৰিব পাৰোঁ তাৰ গোটেই প্ৰচেছটো বাকীবিলাক কিছুমান নাখায় নাখায় নকৰি নকৰি আমি নিজেও হয়তো পাহৰি গৈছোঁ কেনেকুৱা কৰে সেই পৰ্যায়ত